নমস্কাৰ প্ৰিয় দৰ্শক, মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই গাঁৱৰ চাৰিবেৰৰ ফালে এপাক ঘূৰিম আৰু আপোনালোককো মই দেখুৱাম গাঁৱৰ চাৰিওফালে থকা চাৰিবেৰৰ প্ৰাকৃতিক সৌন্দৰ্য আৰু মোৰ ঘৰৰ পৰা দূৰৈত থকা হিমালয় পৰ্বতৰ দৃশ্য আপোনালোকে মোৰ ভিডিঅ'টিৰ জৰিয়তে দেখিবলৈ পাব। আহকচোন তেতিয়াহ'লে মই গাঁৱৰ চাৰিবেৰৰ ফালে এপাক ঘূৰোঁ আৰু আপোনালোকে দেখিবলৈ পাব গাঁৱৰ মানুহে কেনেদৰে খেতি বা ভূঁই ৰুই উঠাৰ পিছত কেনেকুৱা সেউজীয়া পৰিৱেশ আৰু মোৰ ক'বলৈ ভাষা নাই। খেতিডৰাৰ প্ৰাকৃতিক সৌন্দৰ্য সেউজীয়া পৰিৱেশৰ মাজত থাকিলে কেনেকুৱা লাগে সেয়াও আপোনালোকে অনুভৱ কৰিব পাৰিব। খেতিডৰা আৰু প্ৰাকৃতিক পৰিৱেশ আৰু হিমালয় পৰ্বতৰ সৌন্দৰ্য উপভোগ কৰি আপোনালোকৰ বাৰু কেনেকুৱা লাগিলে কমেণ্টত জনাবলৈ যেন নাপাহৰে। আৰু মোৰ ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ বাবে সকলো